কুৰুং কাৰং হোৱাং হয়তো বুজি যায় মাংসটো লাষ্ট ভিডিঅ'ত বহুতে কৈছিলে পুৰণা মোবাইল ভাঙিছোঁ এইবাৰ এইবিলাক চব ব্ৰেণ্ড নিউ মোবাইল আৰু এইকেইটা মোবাইল এতিয়া जुबां है हम हैं हजारों में अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सकी तो रबा है अब है जो ओके गाइस আপোনালোকৰ কাৰণে এটা গুড নিউজ আছে যোনে যোনে ফটোগ্ৰাফি কৰি ভাল পায় ফটো উঠাই ভাল পায় আজিকালি তো মোবাইলতো ইমান ধুনীয়া ধুনীয়া ফটো উঠাই যেন ডিএসএলআৰটো পাত্তা নাপায় সো আপোনালোকে ফটোগ্ৰাফি কৰি ফটো আপোনালোকৰ পঠাই ধুনীয়াকৈ প্ৰাইজ জিকিব পাৰে গ্ৰীণ ইয়াৰ্ড নামৰ এটা অনুষ্ঠানে এটা ধুনীয়া ফটো কণ্টেষ্ট পাতিছে গ্ৰীণ ইয়াৰ্ড ফটো কণ্টেষ্ট 2020 বুলি তাতে আপোনালোকৰ নিজে উঠোৱা ফটোবিলাক পঠাই আপোনালোকে বহুত ধৰণৰ প্ৰাইজ 2.5 লাখ টকালৈ প্ৰাইজ জিকিব পাৰে আৰু এই কণ্টেষ্টত আপোনালোকে ভাগ লৈ জিতিব পাৰে Canon 90D এটা নহলে 1 লাখ টকা হিৰো GoPro এই দুটা আৰু লগতে কিবা কিবি ডিএসএলআৰ আছে আৰু পিপল চইচ প্ৰাইজ আছে Canon 3000D আৰু এই গ্ৰীণ ইয়াৰ্ড ফটো কণ্টেষ্টত আপোনালোকে পাৰ্টিসিপেট কেনেকৈ কৰিব ডেসক্ৰিপচনত এটা হিহঁতৰ ৱেবছাইটৰ লিংক আছে আপোনালোকে সেই লিংকটোত গলে গোটেইখিনি ডিটেইলছ পাব আৰু লগতে সেই লিংকটোত গৈ আপোনালোকে ফৰ্ম ফিল আপ কৰিব লাগিব আৰু এই গ্ৰীণ ইয়াৰ্ড ফটো কণ্টেষ্টত আপোনালোকে ফটো পঠাবলৈ এটা মানে থিম আছে হোপ সেই থিমটোৰ হিচাপত আপোনালোকে ফটো পঠাব লাগিব আশা মানে ফটোটোত মানে এটা আশা থাকিব লাগিব দেখিলে মানে লাগিব যে কিবা এটা আশা আছে হোপ আছে ফটোটোত আপোনালোকে এইটো ফটো পঠাই দিব ডেসক্ৰিপচনত এই মানে ৱেবছাইটটোৰ লিংক দিয়া আছে ধুনীয়াকৈ ফটো উঠাওক 15 জুলাই লাষ্ট ডেট আছে 15 জুলাইৰ আগতে আপোনালোকে কণ্টেষ্টত পাৰ্টিসিপেট কৰিব আৰু আপোনালোকৰ মোবাইলত লেণ্ডস্কেপ উঠাই পোৰ্ট্ৰেট উঠাই একো কথা নাই যেনেকৈ উঠালে হ'ব খালি থিমটো হ'ল হোপ যাওক আৰু আপোনালোকৰ নিজৰ ভিতৰৰ ফটোগ্ৰাফিটো দেখাই দিয়ক আৰু নেক্সট লেভেল আমাৰ নেক্সট লেভেল ফেমিলিৰ কোনোবা যদি জিকে মোৰ খুবেই বেছি ভাল লাগিব খালি আপোনালোকে এই কণ্টেষ্টত পাৰ্টিসিপেট কৰিবলৈ 110 টকাৰ এটা ফিজ দিব লাগিব আৰু সেই ফিজটো দি আপোনালোকৰ নামত এডাল গছপুলি ৰুৱা হ'ব যোনদিনাখন ৰিজাল্ট দিব সেইদিনাখনে গছপুলি এডাল ৰুৱা হ'ব যাওক আৰু আপোনালোকে এই কণ্টেষ্টত পাৰ্টিসিপেট কৰক আৰু নিজৰ ভিতৰৰ ফটোগ্ৰাফি স্কিলটো দেখাই দিয়ক সকলো মানুহৰ ভিতৰত এটা ফটোগ্ৰাফি স্কিল থাকে সো দেখাই দিয়ক আৰু প্ৰাইজ জিকক बहकी सभी जुबां है हम हैं हजारों में अब की कमी जरा है हर चीज ओके गाइस हाय हेलो नमस्कार एंड वेलकम बैक टू माय यूट्यूब चैनल इटा बर्तमान आছো দীপৰ বিলত গুৱাহাটীৰ পৰা এফালে দীপৰ বিল লোকেল ধাবাৰ ফালে গৈ আছো গুৱাহাটীত পুৰা বৰষুণ ইয়াতে একদম খালি ৰাইজ আপোনালোকে লাষ্ট ভিডিঅ দেখা পাইছিলে মই মোবাইল এটা এনেকা ভাঙিছিলো লাষ্টত হেতু মই বেয়া ভাবি কিনে বস্তুটো কৰা নাছিলো মোৰ জাস্ট এটো পুৰণা মোবাইল আছিল ইমান এটা কামৰ মোবাইল নাছিল এখানে ভাঙিছিলো মোৰ বন্ধুৰ মোবাইলটো এটো ইমান কামৰ মোবাইল নাছিল এখানে ভাঙিছিলো মই কাকু মই কোৱা নাই যে আপোনালোকে চাইনিজ মোবাইল ইউজ কৰি আছে যদি ভাঙক হেনেকে মই কাকু কোৱা নাই একো জাস্ট কৈছো যে আগলে আপোনালোকে চাইনিজ প্ৰডাক্ট বয়কট কৰিব আৰু মোৰ এটা পুৰণা মোবাইল আছিল জাস্ট মোৰ এইটো এটা ৰিয়েকশন দিবলৈ মই এইটো মোবাইল ভাঙিছো আৰু কিছু মানে ৰাইজ কি কৰিছে মোৰ যোনটো লাষ্ট ব্লগ হে লাষ্ট ব্লগৰ অকমান পাৰ্ট নি কিনে ফেসবুকত মানে বেয়া বেয়িকে শেয়াৰ কৰি আছে মই খালি জাস্ট মোবাইলটো এনেকা ভাঙাটো হে নি ফেলে শেয়াৰ কৰিছে কিন্তু মই ব্লগৰ ফাৰ্ষ্টত কি কৈছো লাষ্টত কি কৈছো এইবিলাকে কৰা নাই মই ব্লগত ধুনীয়াকৈ কৈছো যে আপোনালোকে এনেকুৱা নকৰিব চাইনিজ প্ৰডাক্ট বয়কট কৰিব কিন্তু আপোনালোকে যোনটো পইচা দি কিনি আছে সেইখিনি আপোনালোকে নিজৰ মোবাইলটো ভাঙি লছ নকৰিব মই এইটো চাইনিজ মোবাইল ইউজ কৰি আছো কিন্তু মই এইটো এটা ভাঙা নাই এইটো মোৰ এটা পুৰণা অলপ হে মোবাইল আছিল কাৰণে মই ভাঙি দিছো তো এইখিনিয়ে ক'ব লগা আছিল মই বস্তুটো ভালভাৱে দেখাব চেষ্টা কৰিছো কিন্তু কিছু মানে বেয়া ভাবি লৈছে বস্তুটো তথাপিতো যদি মই সেই চাইনিজ মোবাইল কিটা যদি ভাঙি কিবা ভুল কৰিছো আই এম সৰি এতিয়া আমি যাও খাবলৈ हर चीज खास है अब है जो है वो समा है तुम रह सकी तो रबा है अब है जो है वो समा है तुम रह सकी বঢ়িয়া লাগিল পুৰা জ্বলা চলা একদম দি কিনে বনাইছিল আনাৰসটো আৰু দুজন মানে কমেন্ট দিছিলে যে মোবাইলটো ভাঙাতকে দুখিয়া মানুহক বস্তু দিয়া কিবা দুখিয়া মানুহক সহায় কৰাটো ভাল আছিল দুখিয়া মানুহকো সহায় কৰো আপোনালোকে যদি আগৰ পৰা ভিডিঅ'বিলাক চাই তেন্তে গম পাই দুখিয়া মানুহকো মই টাইমে দিও সহায় কৰো আৰু মই এজন কন্টেন্ট ক্ৰিয়েটৰ হয় ইউটিউবত ভিডিঅ' বনাও কন্টেন্ট বনাও সো ভিউজটো মিছা কৰে কি হ'ব ভিউজটো অলপ চাব লাগিব বস্তুটো আৰু সেনেকুৱা ধৰণৰ ভাঙা চাঙা বস্তু দিলে মানুহ অলপমান ভিউজো আহে तुम रह सके ऐसी जीत अब चाहे जिंदगी ऐसी जीत अब चाहे जिंदगी है লোকেল ধাবাত আহিছিলোঁ ৰাইচ লোকেল ধাবা অনলি পেকিং বন্ধ আছে পেকিং দিব এতিয়া আমি পেকিং লৈ কিনে ভাল এটা জেগাত যাই বঢ়িয়াকৈ খাব লাগিব ন ব্ৰ ল
লোকেল ধাবাত বঢ়িয়াকৈ আমি বহি কিনে খাম বুলি ভাবিছিলোঁ, কিন্তু ভিতৰত বহি খোৱা এলাও নাই, কিন্তু পেকিং দিব আৰু আইটেমবিলাকো আৰু ইউনিক আপোনালোকে গম পাইছে। আগতে মই এটা ব্লগ বনাইছিলোঁ লোকেল ধাবাত, ইয়াতে বহুত ধৰণৰ ইউনিক ট্ৰেডিশ্যনেল আইটেমবিলাক পোৱা হয়, যেনে পলু, শামুক, কেঁকৰা, এনেকুৱা বহুত ধৰণৰ আইটেম পোৱা যায়। এতিয়া আজি চব নাই, তথাপিতো 5-6টামান আইটেম লৈছোঁ কিবা কিবি। এতিয়া আমি ইয়াৰ পৰা লৈ ধুনীয়াকৈ ভাল এটা ঠাইত গৈ বহি কিনে কুকুৰটোক অলপমান আগতে মই বিস্কুট খুৱাইছিলোঁ, এতিয়া সি মোৰ ওচৰৰ পৰা যোৱাই নাই, মানে মোৰ ওচৰতে বহি আছে। বঢ়িয়া বঢ়িয়া থাকা চাবাছ, আজি মোৰ পৰা নাযায়। আৰু ই এটা আৰে বাবু দিছোঁ দেখোন, বিস্কুট দিছোঁ দেখোন, আৰু কিমান খাবি ভাই? মোৰ ওচৰৰ পৰা যাবই খোজা নাই ৰাইজ, মোক পূৰা ভাল পাইছে, চেলকিব খুজি আছে। আমাৰ আহি গ'ল গোটেইখিনি খানা। ইয়াতে বহুত আইটেম আছে, পূৰা ইউনিক আইটেম। এইফালে দেখা পাইছে ৰাইজ, ধুনীয়া ট্ৰেডিশ্যনেল মাস্ক ইয়াতে থোৱা হৈছে, বঢ়িয়া মাস্ক 30 টকাত। মই এনেকুৱা এটা ট্ৰেডিশ্যনেল মাস্ক ল'লোঁ, কিন্তু এতিয়া নিপিন্ধোঁ, বঢ়িয়াকৈ ঘৰত যাই ধুই চুই কিনে পিন্ধিম। বঢ়িয়া চাবাছ, এইখিনি বেছি ভাল লাগিব, এইখিনি আহিব। ক'ত গ'ল ৰামধেনু? এইটো ৰাইজ চাওক, ৰামধেনু কি ধুনীয়াকৈ ৰামধেনু ওলাইছে, ৱাও, এইটো চাওক ৰামধেনু, মজাকৈ আহিছে ৰামধেনু, এইটো ৰামধেনু চাওক ৰাইজ। ৰাইজ এতিয়া আমি খানা খাম, খানা খোৱাৰ আগতে এইকেইটা মোবাইল আছে, ৰিয়েলমি বহুত কিবা কিবি মোবাইল আছে। লাষ্ট ভিডিঅ'ত বহুতে কৈছিলে পুৰণা মোবাইল ভাঙিছোঁ, এইবাৰ এইবিলাক চব ব্ৰেণ্ড নিউ মোবাইল, আৰু এইকেইটা মোবাইল এতিয়া ৰাইজ এইফালে এতিয়া আমাৰ খানা ৰেডি, তাতে খাব দিয়া নাই কিনে আমি এতিয়া বঢ়িয়া পাহাৰৰ ওচৰত একদম খাই আছোঁ, ধুনীয়া এটা প্লেচ। আমি এতিয়া বঢ়িয়াকৈ খাবৰ কাৰণে বহি ল'লোঁ, সেইপিনে ৰুটি লৈছোঁ, আৰু এইফালে কংকনতে ভাতো খাব, ভাত আছে। মই প্ৰথমতে এইপিনে কুচিয়া আপোনাৰ দেখা পাইছে, কুচিয়াৰ লগত ৰুটি খাম, কুচিয়াৰ মাংসৰ লগত। ৰুটিটো অলপ টাইট হৈ গ'ল, ৰুটি ৰাইজ এইবাৰ খাম শামুক, এইপিনে দেখা পাইছে আপোনালোকে শামুক, এইবাৰ খাম শামুক। আৰু শামুক খোৱাটো মই আপোনালোককো দেখাইছোঁ আগতে কেনেকৈ খাব লাগে, যোনে জানে সিহঁতে জানে, মণিপুৰী মানুহবিলাকে খুব খায় শামুক। আৰু শামুক খালে শামুকত বহুত বেছি ভিটামিন থাকে, আপোনালোকে চাৰ্চ কৰি ল'ব শামুকত কি ভিটামিন থাকে। আৰু শামুক খোৱা টেকনিক মই আগতেও ভিডিঅ'ত দেখাইছিলোঁ, তথাপিতো আৰু এবাৰ দেখাওঁ। এই বস্তুটো যোনটো আছে, এইপিনে এটা ফুটুঙা থাকে, এইটো টানি ল'ব লাগে, টানি কিনে এই মালটো পেলাই দিব লাগে, বাহিৰৰ মালটো পেলাই দিব লাগে। আকৌ এবাৰ দেখাই দিছোঁ, এইটো টানি দিব লাগে, ভিতৰত মাংস খাই কিনে এইটো ওপৰৰ সেইটো পেলাই দিব লাগে। মণিপুৰী মানুহবিলাকে শামুক বহুত খায়, আৰু শামুকত বহুত যথেষ্ট পৰিমাণৰ ভিটামিন পোৱা যায় শামুকত, আৰু বহুত শক্তিও পায় শামুকটো খালে। বহুতে নাখায়, ঘিণো কৰে, কিন্তু বহুত টেষ্টি লাগে খাই কিনে। এইটো আপোনাৰ দেখা পাইছে শামুকটো, টান দিব, পেলাই দিলে, বঢ়িয়া টেষ্ট, একদম ভিটামিন আছে, লগতে টেষ্টটো বহুত। এইটো চিম্পল, টানি কিনে বস্তুটো পেলাই দিলে হ'ল, বহুত টেষ্টি। এইপিনে আপুনি দেখাই দিয়ে শামুক, এক প্লেট লৈছিলোঁ আমি শামুক। কেঁকৰা, এইটো আপোনালোকে দেখা পাইছে কেঁকুৰা, এই কেঁকুৰাটো ডাইৰেক্ট পূৰা টেষ্টি ন। টেষ্টি। আৰু আমাৰ লগত কেঁকুৰা চাটনিও আছে, আপুনি দেখা পাইছে আপোনালোকে, এই কেঁকুৰা চাটনিটো বঢ়িয়া। এতিয়া গোটেইখিনি আমি পটাপট খাওঁ। লোকেল ধাবাৰ যোনটো কুচিয়াটো চবতকৈ বেছি মোৰ খাই ভাল লাগে। আগতে যাওঁতে মই কুচিয়া খাইছিলোঁ, কুচিয়াৰ মানে টেষ্টে বঢ়িয়া টেষ্ট, মানে আপোনালোকে দেখা পাইছে, টেষ্টটো মজা টেষ্ট, আৰু বনাই বঢ়িয়া। নেচাৰেল বনাই, মানে বেছি মছলা চছলা নিদিয়ে, ধুনীয়া টেষ্ট। সেইটো মালটো আনি দিব লাগে, ভিতৰৰ মালটো আহি যায়, এইটো পেলাই দিলেই হ'ল। ওৱান্স মোৰ এইটো গুচি যায় মাংসটো, বহুত ভিটামিন থাকে দেই শামুকত। কেঁকুৰাটো বহুত বেছি ভিটামিন থাকে। কি বেয়া কুৰুং কাৰং হোৱাং। যোৱাকালি আৰু তাতে খাই লৈ কিনে ব্লগিং কৰাও
মানে শক্তি নাছিল আৰু এণ্ডিং কৰাও শক্তি নাছিল খাই লৈ পুৰা পেট চেট ফুল হৈ গৈছিল সেইকাৰণে তাতে এণ্ডিং কৰিব নোৱাৰিলোঁ যোৱাকালি আৰু আপোনালোকে গ্ৰীণ এয়াৰ ফটো কণ্টেষ্ট ফাৰ্ষ্টত যোনটো কৈছিলোঁ ব্লগৰ ফাৰ্ষ্টত যোনটো কৈছিলোঁ সেইটোত গ্ৰীণ এয়াৰ ফটো কণ্টেষ্টত পাৰ্টিচিপেট কৰিবলৈ যেন নাপাহৰে পাৰ্টিচিপেট যেন কৰে মই গম পাওঁ বহুতে 110 টকা ফিজটো দিব লাগে বুলি পাৰ্টিচিপেট নকৰে কিন্তু 110 টকাটো আমি এনেই কিবা কিবি উল্টা পুল্টা কামতে খৰচ বা কিবা কিবি সৰু সুৰা বস্তু খাওঁতে 110 টকা শেষ হৈ যায় 110 টকাৰ কাৰণে আপোনালোকে কণ্টেষ্টত পাৰ্টিচিপেট নকৰাকৈ নাথাকিব কি ঠিক আপোনালোকে সেই 110 টকাৰ জেগাত ভাল কেমেৰা এটা জিতিব পাৰে ভালকৈ ধুনীয়াকৈ হোপ আশা থকা এটা ফটো আপোনালোকে পঠাই দিয়ক যদি আপোনালোকৰ ভাল লাক থাকে তেনেহ'লে নিশ্চয় আপোনালোকে কিবা এটা ভাল প্ৰাইজ জিকিব আৰু নিজিকিলেও আপোনালোকৰ নামত এডাল এডাল গছ পুলি ধুনীয়াকৈ ৰোৱা হ'ব কেনেকৈ ৰোৱা হয় কি ৰোৱা হয় গোটেইখিনি ডিটেইলছ মই নেক্সট ব্লগত ক'ম আপোনালোকে খালি পাৰ্টিচিপেটত বঢ়িয়াকৈ ভাগ লওক আৰু এইটো ব্লগটো ইয়াতে শেষ কৰি যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ' নতুন জেগা লগত টিল দেন টাটা বাই বাই মানুহবিলাকে খুব খাই শামুক আৰু শামুক খালে শামুকত বহুত বেছি ভিটামিন থাকে আপোনালোকে চাৰ্চ কৰি ল'ব শামুকত কি কি ভিটামিন থাকে আৰু শামুক খোৱা